10:30 বজাত গলো গুৱাহাটী। তাৰপিছত তাৰ দেউতা আহিল, ঘৰৰ পৰা ঘৰত নাছিল কোনো আমাৰ। 10:30 বজাত গৈছিলোঁ, আঠটা দুটা 3:30 বজাত আহিছে। আহি চাই ঘৰত দৰ্জা খোলা, লকাৰবিলাক ভাঙি থৈ গোটেই বস্তু লৈ গ'ল। কি কি সামগ্ৰী নিছিল? ইয়াতে সোণৰ বস্তু আছিল, টকা আছিল, সেইটো ঘৰতো মোবাইল আছিল, টকা আছিল, কিন্তু মোবাইল লোৱা নাই। মোবাইলৰ লাইটটো জ্বলাই থৈ গৈছে, সেইটো ঘৰত টকা আছিল, সেইটোও লৈ গৈছে। আৰু ইয়াতে ঠায়ে ঠায়ে আছিল বস্তু, এইবিলাক গোটেই লৈছে। আৰু তাতে এটা গড্ৰেজ আছে, তাতে সোণৰ বস্তুও নাই, টকাও নাই, সেইটো খোলাও নাই, সেইটো ভাঙাও নাই। মানে কি তলা দৰজা ভাঙি লৈ গৈছে নেকি? ভাঙি লৈ গৈছে। চাবি নাছিল ইয়াতে, এটা গড্ৰেজৰো চাবি নাছিল ইয়াতে। আপোনাৰ ঘৰ নাছিলে আজি? নাই, নাছিলোঁ। ঘৰত নথকা সুযোগ লৈছে চোৰে? সুযোগ লৈছে, কিন্তু দিনৰ দিনত যদি এনেকুৱা সুযোগ লয় তেনেহ'লে কেনেকুৱা হ'ব? দিনততো মানুহ যাবই নহয়। আৰক্ষীক জনাইছে? আৰক্ষীক জনোৱা হৈছে, আৰক্ষী আহিছিল। আমি 10:30 বজাত গলো গুৱাহাটী। তাৰপিছত তাৰ দেউতা আহিল, ঘৰৰ পৰা ঘৰত নাছিল কোনো আমাৰ। 10:30 বজাত গৈছিলোঁ, আঠটা দুটা 3:30 বজাত আহিছে। আহি চাই ঘৰত দৰ্জা খোলা, লকাৰবিলাক ভাঙি থৈ গোটেই বস্তু লৈ গ'ল। কি কি সামগ্ৰী নিছিল? ইয়াতে সোণৰ বস্তু আছিল, টকা আছিল, সেইটো ঘৰতো মোবাইল আছিল, টকা আছিল, কিন্তু মোবাইল লোৱা নাই। মোবাইলৰ লাইটটো জ্বলাই থৈ গৈছে, সেইটো ঘৰত টকা আছিল, সেইটোও লৈ গৈছে। আৰু ইয়াতে ঠায়ে ঠায়ে আছিল বস্তু, এইবিলাক গোটেই লৈছে। আৰু তাতে এটা গড্ৰেজ আছে, তাতে সোণৰ বস্তু নাই, টকাও নাই, সেইটো খোলাও নাই, সেইটো ভাঙাও নাই। মানে কি তলা দৰজা ভাঙি লৈ গৈছে নেকি? ভাঙি লৈ গৈছে। চাবি নাছিল ইয়াতে, এটা গড্ৰেজৰো চাবি নাছিল ইয়াতে। আপোনাৰ ঘৰ নাছিলে আজি? নাই, নাছিলোঁ। ঘৰত নথকা সুযোগ লৈছে চোৰে? সুযোগ লৈছে, কিন্তু দিনৰ দিনত যদি এনেকুৱা সুযোগ লয় তেনেহ'লে কেনেকুৱা হ'ব? দিনততো মানুহ যাবই নহয়। আৰক্ষীক জনাইছে? আৰক্ষীক জনোৱা হৈছে, আৰক্ষী আহিছিল।